নগাঁৱত শ্ৰীশ্ৰী কোবাইকটা সত্ৰ পুনৰ উদ্ধাৰ সমিতিৰ সংবাদমেল। সত্ৰৰ ভূমি বেদখল কৰা নাই কোনো মুছলমানে। প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকা আৰু স্বামীৰ বিৰুদ্ধেও গুৰুত্বপূৰ্ণ অভিযোগ আনিলে সমিতিৰ সভাপতি যুগল চন্দ্ৰ দেৱগোস্বামীয়ে। এইখন নগাঁও আৰু মৰিগাঁও জিলাৰ সীমান্তৰ কোবাইকটা সত্ৰ। সত্ৰৰ উন্নয়নৰ নামত আবণ্টিত ধনক লৈ বিতৰ্কৰ আৱৰ্তত এতিয়া সত্ৰখন। প্ৰথমে সত্ৰখনৰ নামত 2019-20 বৰ্ষত আবণ্টিত 51 লাখ টকাৰ কোনো চৰকাৰী নিবিদা নিদিয়াকৈ প্ৰাক্তন বটত্ৰৱাৰ বিধায়িকা আঙুৰলতাৰ স্বামী আকাশদ্বীপে ফৰাদ কৰাৰ অভিযোগ উত্থাপন কৰে কোবাইকটা সত্ৰ পুনৰ উদ্ধাৰ সমিতিৰ। সত্ৰৰ উন্নয়নৰ সমুদায় ধন বিধায়িকাৰ স্বামীয়ে আত্মসাত কৰাৰ অভিযোগ দাখিল কৰিছিল জিলা উপায়ুক্তক। ইয়াৰ পাছতেই সাংস্কৃতিক বিভাগৰ আয়ুক্ত সচিবে তদন্ত ঘোষণা কৰিছিল যদিও আজিও ৰাজহুৱা নকৰিলে তদন্তৰ ফলাফল। ইয়াৰ পাছতে পুনৰ অসম দৰ্শন আঁচনিত 2020 বৰ্ষত সত্ৰখনৰ নামত আবণ্টিত হয় 10 লাখ টকা। এতিয়া 10 লাখ টকা খৰাত কৰাৰ নতুন ফাণ্ড পাতিছে প্ৰাক্তন বিধায়িকাগৰাকীয়ে, যাৰ বাবে যোৱা 24 নৱেম্বৰত নিশাৰ ভিতৰতে এখন নতুন সমিতি গঠন কৰি পুৰণি সমিতিখনক অচল কৰে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰে কোবাইকটা সত্ৰৰ পুনৰ উদ্ধাৰ সমিতিৰ সভাপতিয়ে। আপোনালোকে জানে যে বৰদুৱাৰ দক্ষিণে 3 কিলোমিটাৰ দক্ষিণে এতিয়া বৰ্তমান কোবাইকটা আৰু পূৰ্বৰ নলছা গ্ৰামত মহাপ্ৰভু শ্ৰী শ্ৰী দামোদৰদেৱৰ জন্ম হৈছিল আৰু সেই স্থান এতিয়া বৰ্তমান একথা নলছাম মাটি ভূমিত অৱস্থিত হৈ আছে, বাকীখিনি মাটি বেদখল হৈছে। এই কথাটো প্ৰায়ে শুনা যায় আৰু আজি 6 তাৰিখেতো এই বাতৰিটো দিছিল, কিন্তু অতি দুৰ্ভাগ্যজনক যে সেই সত্ৰৰ ভূমিত 33 ঘৰ অসমীয়া মানুহ অসমীয়া হিন্দু মানুহে বাস কৰিছিল আৰু যিজনে সেই বাতৰিটো কৈ আছে সেই মানুহজনো তাতেই আছিল আৰু কোনো মুছলমান মানুহে সেই মাটি বেদখল কৰা নাছিল। সেই মানুহ 83 চনৰ 24 ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ পৰ্যন্ত 1 মাহৰ ভিতৰত গোটেই মাটিখিনি তেওঁলোকে কি কৰিছিল, বেদখল কি কয় দখল বিক্ৰী কৰি থৈ গুচি আহিছিল। যিহেতু সেইটো সত্ৰৰ ভূমি আছিল তেওঁলোকেতো ৰেজিষ্টাৰ কৰিব নোৱাৰে, গতিকে দখল বিক্ৰী কৰি থৈ গুচি আহিছিল। হৈ এতিয়া বৰ্তমান আমি কোবাইকটা পুনৰুদ্ধাৰ সমিতিয়ে 16 চনৰ পৰা তাত যেতিয়া কাম কৰি আছিলোঁ, কাম কৰি থাকোঁতে আমি এই কথাটো সঘনাই কৈছিলোঁ যে মুছলমানে তাত কেতিয়াও বেদখল কৰা নাই, সেয়া অসমীয়া হিন্দু মানুহে তেওঁলোকক দখল বিক্ৰী কৰিছিল। সময় আমি সেই সময়ত যেতিয়া কাম কৰি কৰি 2019 চন পালোহি, 2019 চনত মাননীয় সভানন্দ মহোদয়ক মুখ্যমন্ত্ৰী মহোদয়ক আমি লগ পালোঁ। লগ পাওঁতে তেতিয়া তেওঁ আমাক 3 কোটি 20 লাখ টকা চেংচন কৰিছিল আৰু সেই টকা চেংচন হোৱাৰ পিছত আমি তাত এখন জেনেৰেল মিটিং পাতিছিলোঁ, পাতি পেলাই সেই কথা কৈছিলোঁ আৰু প্ৰথম পৰ্যায়ত 47 লাখ টকাৰ কাম কৰিবৰ কাৰণে আমাক পাককলন দিবলৈ ক'লে, আমি সেইমতে পাককলনো দিলোঁ। কিন্তু আচৰিত কথা যে তাৰ দ্বিতীয় দিনাখন অৰ্থাৎ 2019 চনৰ 22 নৱেম্বৰ দিনাখন 22.5 বিঘা মাটি তাত বেদখল উচ্ছেদ কৰিবলৈ আহিছিল ধিং চক্ৰৰ চক্ৰ বিষয়াৰ সৈতে আৰু সেইদিনাখন আমিও তাতে উপস্থিত আছিলোঁ আৰু সেইখন গাঁৱৰ পুৰণা বয়োজ্যেষ্ঠ দিনেশ শইকীয়া শিক্ষক তেখেতো আছিলে। থাকোঁতে যেতিয়াই বেদখল উচ্ছেদ কৰিবলগীয়া হ'ল তেতিয়া সেই তাত থকা মানুহখিনি গম পালে যেতিয়া আমাৰ মুধা ফুটিব, তেতিয়াই সিহঁতে কি কৰিলে 24 তাৰিখে এখন পেৰেলেল কমিটি বনালে আৰু পেৰেলেল কমিটি বনাই তেওঁলোকে বেদখল উচ্ছেদ কৰিব নালাগে বুলি তাত এটা প্ৰস্তাৱ লৈছিল আৰু সেইদিনাখনৰ পৰা আমি তালৈ যোৱা নাই, কামো কৰা নাই। কিয়? আমি এটাই বিচাৰিছোঁ যে আমি কোনো কাৰণতে সংঘাত বিচৰা নাই। যিহেতু মুছলমান মানুহখিনিয়ে বেদখল কৰাই নাছিল, অসমীয়া হিন্দু মানুহখিনিয়ে তেওঁলোকক দখল বিক্ৰী কৰিছিল, গতিকে সেই সংঘাতটোত আমি সোমাব নিবিচাৰিলোঁ। মই আমি চৰকাৰৰ লগত যোগাযোগ কৰি আছোঁ আৰু এতিয়াও সকলো আমি চৰকাৰক লিখিতভাৱে জনাইছোঁ যে আমাক কাম কৰিবলৈ কৰ্তৃত্ব দিয়ক আৰু যিখন 2 নম্বৰী কমিটি গঠন কৰিলে সেই কমিটিখন ভংগ কৰি দিয়ক আৰু সুকাৰমে সুচাৰুৰূপে আমি কামখিনি কৰিবলৈ আগবাঢ়ি যাওঁ। এইটোৱে আমাৰ বৰ্তমান
আর তাত যেটু কথা কোয়া হয়েছে যে তাত সতীর অধিকার জন্মস্থান, এই একটা ঘোকাত মিশা কথা। সতীর অধিকার তার জন্ম হওয়া নাই, আর তার প্রমাণ হিসাবে আপনার দেখাও যে সেই ভূমিট আমার দামোদর দেবর জন্ম ভিতা বলে সরকারি রেকর্ড আছে এই। আর দ্বিতীয়ত কথা হল কি, যখন হেৰি মণিৰাম দত্ত, মণিৰাম বৰভাণ্ডাৰ দত্তৰ যিখন বিবেক ৰত্ন, তাতো সেইখন কোবাই কথা দামোদৰ দেৱৰ জন্মস্থান বুলি আছে। আৰু গুৰুচৰিত বৰদোৱা চৰিত্ৰত এই সবেই সবতে লেখা আছে গুৰু দামোদৰ দেৱৰ জন্মস্থান তাত। এতিয়া নতুনকৈ এটা কথা কেনেকৈ আহিলে, তাৰ এটা সৰু উদাহৰণ দিছোঁ। 45 বছৰ শংকৰদেৱৰ 45 বছৰ বয়সত দেম্বুৱানী যান বনোৱা হৈছিল। সেই সময়ত সতীৰ অধিকাৰ হেনে তাত পলত তাত পানী নি পেলাই তাত জানত দিছিলে। এজনী এগৰাকী মাইকী মানুহ যদি বিয়া হৈছিল সেই সময়ত, তেওঁ মিনিমাম 20 বছৰ বয়স হৈছিল, তাৰ কাৰণ সেই সময়ত তেওঁ এটা সন্তানো হৈছে। যদি 20 বছৰ বয়স হয় আৰু শংকৰদেৱৰ 45 বছৰ বয়স হয়, তেতিয়াহ'লে শংকৰদেৱৰ 39 বছৰ বয়সৰ পাছত দামোদৰ দেৱৰ জন্ম, তেতিয়া কোবাই কটা হোৱাই নাই। তেনেস্থলত সেই কোবাই কটা সত্ৰখন সতীৰ অধিকাৰ কেনেকৈ হ'ল, এইটো এটা একদম আচৰিত প্ৰশ্ন। আমি স্বীকাৰ কৰোঁ যে সতীৰ অধিকাৰ জন্ম হৈছিল। সেই সম্পৰ্কে আপোনালোকক এটা ডক্টৰ ৰবীন দেৱ চৌধুৰীৰ এটা গৱেষণা দল তেজপুৰ মহাবিদ্যালয় পাইছিল, তেওঁলোকে সেই গৱেষণাটো কৰোঁতে দেখা গৈছিল যে কোবাই কটা সত্ৰৰ বৰ্তমান কোবাই কটা সত্ৰৰ বাওঁভাগে অৰ্থাৎ দক্ষিণ পাৰে যে বৰশিলা গাঁও আছিল, তাতেই সতীৰ অধিকাৰ জন্ম হৈছিল। আৰু সেই সম্পৰ্কে আমাৰ বুৰঞ্জীত এটা উল্লেখ আছে, কাৰণ বৰদোৱা চৰিত্ৰত লিখিছে দক্ষিণ কুলত কৈৱৰ্ত্ৰ কুলৰ গাঁওখন আছিল। যদি দক্ষিণ কুলত আছিলে তেতিয়াহ'লে তাতেই সতীৰ অধিকাৰ জন্ম হৈছিল। সেইটো কথাত আমি আপোনালোকক কৈছোঁ যে এইটো এটা ষড়যন্ত্ৰ কৰিছে। আৰু 3 নম্বৰ প্ৰশ্নটো এইটোৱে, আমাৰ কথা এইটোৱে যে আমি কাকো হিংসা নকৰোঁ, কাৰো আমাক কাৰো লগত সংঘাত নকৰোঁ। আমাক এটাই কথা যে আমি দামোদৰ দেৱৰ একান্ত ভক্ত। আমাৰ গোটেই অসমত 240খন সত্ৰ আছে দামোদৰীয়া সত্ৰ, আৰু শিষ্য ভক্ত আছে। সকলোৱে মিলি আমি আজি অসমৰ ৰাইজক গুহাৰি জনাইছোঁ যে আমাৰ কোবাই কটা দামোদৰ দেৱৰ জন্ম যিটো জেগা আছে সেই জেগাটোকো এৰি দিব লাগে। আমি গুৰুজনাৰ জন্মৰ জেগাটোকো উন্নতিৰ কাৰণে কাম কৰিবলৈ সদৌ অসমবাসী ৰাইজলৈ আবেদন জনাম। যে চাওক, 2016ৰ পৰা যিখন কমিটি আমি কৰিছিলোঁ, সেইখন কমিটিয়েই এই শেষ 2019ৰ 24 নৱেম্বৰ তাৰিখলৈকে আমি কাম কৰি আছিলোঁ, আৰু সেই সমস্ত টকা আমি চেংচন কৰাই আনিছিলোঁ। তেতিয়ালৈকে আঙুৰলতা ডেকাই আমাৰ লগত কোনো ধৰণৰ যোগাযোগ কৰা নাছিল। তেওঁ ঘৰলৈ আমি 5 বাৰ গৈছিলোঁ আৰু 5খন আমি তেওঁক আবেদনো কৰিছিলোঁ। আৰু ডি চি আঙুৰলতা ডেকা, মই আৰু আমাৰ উপদেষ্টা ডক্টৰ নগেন গোস্বামীৰ সৈতে একেলগে মিটিং কৰিছোঁ। আৰু সেই মিটিঙতে তেতিয়া কৈছিল যে কোবাই কটা ডেভেলপমেণ্টৰ ৰাণা বৰা কৈছিল যে কোবাই কটা সত্ৰৰ কাৰণে 47 লাখ টকা দিয়া হৈছিল আৰু সেই 47 লাখ টকাৰ কাম হ'ব। কিন্তু আচৰিত কথা হ'ল যে পাছদিনাখন 24 নৱেম্বৰ তাৰিখে এখন তাত পেৰেলেল কমিটি হ'ল, আৰু সেই পেৰেলেল কমিটিখনত আঙুৰলতা ডেকাৰ পৰোক্ষ তাত সহযোগ আছে। কাৰণ এটা আচৰিত কথা যে সেই ডেভেলপমেণ্টৰ কামখিনি কোনো ৰাজহুৱা টেণ্ডাৰ নকৰাকৈ আঙুৰলতাৰ হাজবেণ্ডে সেই কামখিনি কৰিছিল, আৰু আমাৰ কমিটিখন ভংগই হোৱা নাই। আৰু নতুন কমিটিখন কেনেকৈ হ'ল, হৈ পেলাই আকৌ আচৰিত কথা যে টোটেল 51 লাখ টকা কাম কৰিছে বুলি আঙুৰলতা গিৰিয়েক আকাশদ্বীপে আমাৰ ভাইচ প্ৰেচিডেণ্ট গোপাল দাসৰ আগত নিজে কৈছে এইটো কথা। আৰু সেই টকাখিনি তেওঁলোকে ইতিমধ্যে উলিয়াই নিছে। কিয় উলিয়াই নিবলৈ সাহস পালে, কাৰণ আমি সেই কামখিনি যে হোৱা নাই, নিম্ন মানদণ্ডৰ কাম হৈছে, আমি বাৰে বাৰে ডি চিক অৱগত কৰিছোঁ, সেইখিনি আমাৰ প্ৰমাণ আছে। টোটেল 47 লাখ টকা, শেষত গৈ 51 লাখ টকা হ'ল, 51 লাখ টকা কাম হ'ল। কিন্তু
কাম হওয়ার আমি সেই কামখিন স্বীকৃতি নিদিলোহেতেন আর আমি সন্দেহ করছো যে এই নতুন যখন কমিটি বনাই ললে আর সেই পয়সাখিন স্যাংশন করে দিবর কারণে ইউটিলাইজেশন সার্টিফিকেট দিবর কারণে এই কমিটি খান করেছে সেই একদম ধ্রুবসত্য নহলে আঙুলতা নিজেই জানে ডিসির আমি একেলগে মিটিং করেছি আমি দিয়া দরখাস্তে হাজারখনতক বেশি ডিসি অফিসত আছে তেনস্থলত আমার কমিটিখনক নুসুধাকে প্যারেলাল কমিটিখনক কেন স্বীকৃতি দিলে নতুন কমিটিখনক কে স্বীকৃতি দিলে বিধায়িকার সম্পূর্ণ হস্তক্ষেপ আছে আর আগর জন ডিসির আছে আর বর্ধমান নরওয়া সত্রর সত্রাধিকার দেবানন্দ গোস্বামী আর কুসুম মহন্ত সত্র মহাসভা আর পশ্চিম নগাঁও সত্র মহাসভার থগিত মহন্তর সম্পূর্ণ হাত আছে কারণ সেই ছবিখনে কথাটা প্রমাণ করে দিয়ে যখন ছবি ওলাই গেছে আর না কব কেউ নয় ছবিয়ে কব পেপার ওলাই গেছে গতি তার পাশরপরা আমি মৌখিকভাবে কোনো তর্কও করা নাই কাজও করা নাই আমি লিখিতভাবে ইতিমধ্যে মুখ্যমন্ত্রী রাষ্ট্রপতি মহোদয় সদৌ দামোদরদেব সংঘয় জানাইছে আর আপনার জনাবলে বাধ্য হয়েছো যে আমি সদৌ দামোদরদেব সংঘ আর দামোদরা সত্র সত্রাধিকার সকল আর একে মত থাকা মানুষখিন দয়াল সংঘ সকলখিন লক্ষায় এটা আমি অতি মানে অতি তীক্ষ্ণ এটা আমি কাম করবলে আগবাড়ি গেছো আর সেই কাম এদিন আমি করিম এই কারণে করিম কারণ কোনো কারণতে আমার এক টুপাল তেজ থাকা লাগে আমি দামোদরদেবর জন্ম ভিটাতো আমি কাকো এই নিদিও দিব নোৱাৰো সেইটো আমার পণ ইয়ার এই একান্নলক টাকা আপনি যেটু কলে যে আঙ্গুলতা ডেকার স্বামী কাম করে লই গেছে একান্নলক টাকা কি কি কাম হলতে একো নহল কাম রাস্তাটা আছিল তিন কিলোমিটার আমি দলংঘাট সেই সময় যিগৰাকী বিডিও আছিল ইঞ্জিনিয়ার আছিল ইঞ্জিনিয়ার সকল সুদিব আমি বাইদেউ এই বাইদেউগী সম্পাদক তখন গেছিল মানে গেছিল আমি তাত যখন প্রাক কলন তৈরি করেছি তিন কিলোমিটার রাস্তা আর তিন কিলোমিটার রাস্তা কেন যোগ করেছিল সেইবিল আমার আমি জানো অতিথিগৃহ আসিল তারপর ওয়াটার সাপ্লাই ইলেকট্রিসিটি তারপর আসিল কি কয় মূল নামঘর মণিকূট এটি একোয়ে নহল রাস্তাটো আধা হল আর রাস্তাটো যিমান বহল হব লাগছিল সেইটো নহল আর রাস্তাটো তেরা বেকা করে থই দিলে সেইটো পুন আমি পুনকে তাতে হিসাব করেছিল তিন কিলোমিটার পুথা মানে সুমাই পেলাকে একো না 10% হয়েছে মাত্র 10% কাম করে 51 লাখ টাকা লই গুছি গেছে তেওঁই নিব আর তেওঁই কাম করেছে তেওঁই ঠিকাদার বিধায়িকা সেই সময় বিধায়িকা হয়ে আছে তেওঁর স্বামীয়ে কাম করেছে এই দেখ কথা রাইজে সন্দেহ করি আমিও সন্দেহ করি যে সেই পয়সাটো অমূলকভাবে আর তার কারণে আমি বারম্বার বিরোধিতা করছো আর দরখাস্ত দিছো ডিসিক আর তারপর ইনকোয়ারি হয়েছে ইনকোয়ারি কাগজও আপনার দিছো ইনকোয়ারি হয়েছে কমিশনার কালচার সেক্রেটারিয়ে ইনকোয়ারি দিছে সেইটো আর ইনকোয়ারি কাগজও আপনার দিছো হে শুনক এই অসম দর্শনের 2020 চনের যে টাকা আহিছিল সেই প্রতিনিধিত্ব আমিয়ে করেছিল ডিসি আমাক চিঠি দিছিলে বাইদেউ গেছিল মই গেছিল আর গুৱাহাটীৰ আমার দামোদরদেব সংঘর সেক্রেটারি প্রেসিডেন্ট আহিছিল এডভাইসার আহিছিল আটাইকেইজনে মিটিং করেছিল সেই ফটো আমার তাত আছে আমি যিখিনি প্রশ্নোত্তর সুধিছিল গোটেইখিনি লিখিতভাবে দিছো সেইখিনি আপনার ইয়াত দিছো কিন্তু তার তিন দিনের পিছত কি হল আমি পেপার দেখিল যে যামিনী দাসক নিমন্ত্রণ করা হল এইটো আমি কৈছো যে সেই সময় যাদব শইকীয়া ডিসি আর দেবানন্দ নরওয়া সত্র সত্রাধিকার কুসুম মহন্ত আর কি কয় থগিত মহন্ত এই আটাইকেজনে মিল পরিকল্পিতভাবে আমার কমিটিখনে ডিপ্রাইভ করে দ্বিতীয় কমিটিখন পড়ি আর এই টাকাটো কাম করবলে দিছে আর ইয়াত গভীর ষড়যন্ত্র লুকাই আছে Thank you.